আমি সকলোয়ে পিঠা লাড়ু বনাই আছো রাতিপুৱাৰ পৰাই আজি কেইদিনমানৰ পৰা মানে পিঠা লাড়ু মানে চলি আছে আৰু বনোৱাৰ হামিলা কৰি আছো আমি মানে সকলোখিনিয়ে বনাইছো চুঙা পিঠাৰ পৰা সান্দহ গুড়িৰ পৰা সকলোখিনিয়ে বনাইছো এইবিলাক আমি ভোগালী মেলালৈ লৈ যাম বুলি ভাবিছো আৰু ঘৰত বনোৱাৰ লগতে আমি ভোগালী মেলালৈও লৈ যাম সকলোকে যাতে মানে লগ পাম আৰু সেনেকৈ বনাই আছো আৰু এতিয়া হয় সকলো ওলাই আহিছে সকলো ওলাই আহিছে ৰাতিপুৱাৰ পৰাই কাম কৰি আছো ইয়াতে ভাল লাগিছে আৰু কেতিয়া ফোন কৰিব বোলে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।